নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, যদিহে একবহাগৰ আগত পাই আপুনি এই সংকেত, তেন্তে আপুনি ভুলতো আনক নক'ব, নহ'লে আপুনি পাব লগা বস্তু হেৰাব। সেয়েহে যদি ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে, তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আহিছে নতুন বৰ্ষ। এই নতুন বৰ্ষৰ আগত যদি আপুনি পায় এনে কিছু সংকেত, তেন্তে ভুলতো আপুনি আনক নক'ব, কাৰণ ই আপোনাক আগন্তুক বৰ্ষত আপোনাৰ বাবে ভাল সময় অহাৰ সংকেত প্ৰদান কৰে, আৰু এই সংকেত স্বয়ং ভগৱানে দিয়ে। আৰু এই সংকেতসমূহৰ বিষয়ে নাৰদ মুনিৰ আগত স্বয়ং ভগৱান শ্ৰীকৃষ্ণই কৈছিল যে মানুহৰ জীৱনত ভাল সময় অহাৰ আগত কিছু কিছু সংকেত সৰু সৰু শিশু, পশু পক্ষী আৰু ভক্তৰ মাধ্যমেৰে তেওঁলোকলৈ পঠোৱা হয়, আৰু এই সংকেতক কিছু কিছু লোক অৰ্থাৎ যি জ্ঞানী তেওঁলোকে বুজি পায়, কিন্তু কিছু লোকে এই সংকেতবোৰৰ বিষয়ে একোৱে বুজি নাপায়। আৰু কৈছিল যে হে দেৱৰ্ষী নাৰদ, সেই সংকেতবোৰৰ ভিতৰত হ'ল এক নম্বৰতে, যদিহে কোনো মানুহৰ চকু ব্ৰহ্ম মুহূৰ্তত খোল খায় আৰু সেই সময়ত ঈশ্বৰৰ ছবি যদি মনত ভাঁহি উঠে, বা সেই মানুহে যদি ভাবে যে তেওঁক কোনো নতুন দিশে লৈ যোৱা হৈছে, তেন্তে বুজিব লাগিব যে ভৱিষ্যত তেওঁৰ ভাগ্যৰ দৰজাৰ খোল খোৱাৰ দিশে, আগন্তুক দিনত তেওঁৰ সফলতা নিশ্চিত লাভ হ'ব। মানুহসকল, প্ৰভু শ্ৰীকৃষ্ণই কোৱা দ্বিতীয় সংকেতটি হৈছে, যি মানুহ সকলো সময়তে প্ৰসন্ন থাকিব বিচাৰে, বা যি মানুহে সৰ্বদাই তেওঁৰ মুখত এটি উজ্জ্বল হাঁহি ৰাখে, বা তেওঁৰ মুখত এটি উজ্জ্বল হাঁহি দেখিবলৈ পোৱা যায়। আৰু এনে মানুহে যদি নিজৰ ক্ৰোধৰ ওপৰত বিজয় লাভ কৰে, তেন্তে তেওঁ বুজিব লাগিব যে তেওঁৰ জীৱনত সুখৰ আগমন হ'ব ধৰিছে। এনেধৰণৰ মানুহে যি ধৰণৰ চিন্তা কৰে, সেই কামত প্ৰত্যাশিত ফলৰ উপৰিও অনেক বেছি লাভ কৰি থাকে। বন্ধুসকল, এই কথা হয়তো আপুনিও জানে যে প্ৰসন্ন চিত্ত মানুহৰ মাজত স্বয়ং ঈশ্বৰে বাস কৰে। বন্ধুসকল, তিনি নম্বৰৰ সংকেতটি হৈছে, যি মানুহৰ দৰজাৰ মুখলৈ গৰু মাতা বাৰে বাৰে কিবা খাবলৈ বিচাৰি আহে, বা কোনো কুকুৰ মেকুৰীয়ে তেওঁৰ ঘৰত যদি পোৱালি জন্ম দিয়ে, তেন্তে বুজিব লাগিব যে ভৱিষ্যত তেওঁৰ বাবে ভাল সময়ৰ উপস্থিত হ'ব। চাৰি নম্বৰতে হৈছে, যদিহে কোনো শিশুৱে কোনো মানুহৰ ঘৰলৈ বাৰে বাৰে খেলিবলৈ আহে, বা এনে দেখি যদি লগৰ শিশুসকলে খিলখিলাই হাঁহিব ধৰে, তেন্তে বুজিব লাগিব যে তেওঁৰ পৰৱৰ্তীৰ সময় অত্যন্ত শুভ হ'বলৈ গৈ আছে, কাৰণ শিশু হৈছে ঈশ্বৰৰ ৰূপ। শিশুৰ মাজত স্বয়ং ঈশ্বৰে বাস কৰে, গতিকে শিশু সদায় আপোনাৰ বাবে মংগলকাৰী হয়। বন্ধুসকল, পাঁচ নম্বৰ সংকেতটি হৈছে, যেতিয়াই মানুহৰ সম্পত্তিৰ পৰিমাণ কম থাকে, কিন্তু ধন সময়ে সময়ে লাভ হৈ থাকে, তেন্তে তেওঁ বুজা উচিত যে তেওঁ বেয়া সময় সমাপ্তি শীঘ্ৰেই হ'বলৈ ধৰিছে, তেওঁৰ ঘৰত লক্ষ্মীৰ স্থিৰ বাস হ'ব। ছয় নম্বৰতে হৈছে, যেতিয়াই কোনো মানুহে পূজাৰ থাল লৈ ভগৱানৰ পূজা বা আৰতি কৰি থকাৰ সময়ত যদি তেওঁৰ মনত এনে ভাৱ হয় যে তেওঁক দেখি ভগৱানৰ প্ৰতিমাই হাঁহি উঠিছে, তেন্তে তেওঁ বুজা উচিত তেওঁৰ ভাল সময়ৰ উপস্থিত হ'ব ধৰিছে। মানুহসকল, একেবাৰে শেষৰ অৰ্থাৎ সাত নম্বৰৰ সংকেতটি হৈছে, কোনো মানুহে পুৱাৰ ভাগত কোনো শুভ কাৰ্যত যাওঁতে যদি গৰু মাতাৰ দৰ্শন হয় বা সাধু সন্যাসীৰ আশীৰ্বাদ পায়, তেন্তে তেওঁ যি কামত যাব সেই কামত সফলতা অৱশ্যেই লাভ কৰিব। ইয়াৰ বাহিৰেও পুৱাৰ ভাগত পানী ভৰা পাত্ৰ দেখি গ'লে বা পানী ভৰা কলহ দেখা পালে ইয়াক অতিকৈ শুভ মনা হয়, আহিবলগা সময়ত সৌভাগ্য লাভৰ সংকেতক সূচায়। সেয়েহে বন্ধু বান্ধৱীসকল, নতুন বৰ্ষৰ আগত যদি আপোনালোকে পায় এনে সংকেত, তেন্তে ভুলতো আনক নক'ব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী, ওম শ্ৰীকৃষ্ণাই নমঃ। লগতে আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।